এতিয়াহে গাড়ীখন চলাব লাগিছে ছাৰ্ভিচিং কৰাৰ পিছত। পুলিচটো ওচৰতে আছে, আমি আৰু পুলিচৰ কথাই পাতি আছো। এইটো চব কম দামতে দাদাই বহুত ধুনীয়া ধুনীয়া হেলমেট ৰাখি থৈ দিছে ইয়াত, আপোনালোকে আহি কিনে ল'ব পাৰে। আমাৰ তেল দাৰি লাগিব 800 টকা হ'ব দিয়ক। 800 টকা দিছে তই, ই 50 টকা বেছিকে দিয়া, ই 50 টকা বেছিকে দিয়া তই। গাইছ আৰু এখন আমাৰ 390 আহি আছে। গুড মৰ্ণিং গাইছ, ফাইনেলি এক্সাম চেছ, এতিয়া পুৰা একদম ধামাকাদাৰ ৰাইড কৰিব লাগে আৰু। এতিয়া আজি ফাৰ্ষ্ট মই যাইছোঁ বৰ্তমান KTM শ্ব'ৰুম, মানে KTM ছাৰ্ভিচ চেণ্টাৰত। বিতুপনৰ বাইকখন আছে তাতে, তাৰ বাইকখন ছাৰ্ভিচিং দি আছে। দেন মই আজি গাড়ীখন অলপ মডিফাইও কৰিম, হেলমেট এটাও কিনিব আছে আপকামিং ৰাইডৰ কাৰণে। একদম ধামাকাদাৰ আৰু আমাৰ গুৱাহাটীৰ বতৰটো চোন একদম কিবা হৈ আছে, মানে সেইদিনাখন গুৱাহাটী প্লাছতো দিছে যে পলিউশ্যন বাঢ়িছে বোলে, সেইকাৰণে বোলে বতৰটো বেয়া। এতিয়া কালিও আমাৰ 2 তাৰিখৰ ৰাইড এটা প্লেন আছে চবৰে। সেইটো 2 তাৰিখৰ ৰাইডটো ৰিভিল নকৰোঁ এতিয়া, আপোনালোকে গম পাব। আৰু দেন মই 18-19 তাৰিখে যোৰহাটো যাই আছোঁ। যোৰহাট গ'লে এবাৰ আপোনাৰ এবাৰ বগীবিল আৰু অৰুণাচল যাম বুলি ভাবি থৈছোঁ, অৰুণাচল ৰাইড। তাই লগৰ কেইটামানো আছে অৰুণাচল যাবৰ কাৰণে, লগ ধৰি থৈ দিছে। এবাৰ তেতিয়া যদি যাওঁ, মানে যোৱাটো যামেই বাৰু, যোৰহাটত যদি যাওঁ ন এবাৰ দেন হেৰিও কৰি দিম, একেবাৰে অৰুণাচল আৰু বগীবিল মাৰি দিম। আজি কি ৰাতিপুৱা ইমান যাম হৈছিলে। এতিয়া ব'লক বৰ্তমান বিতুপনৰ তাতে যাওঁ, তাৰ গাড়ীখন কিমান দেৰি বা হয়। আকৌ মই তাৰপৰা হেলমেট এটা কিনিব আছে, হেলমেট এটা কিনি কিনে আকৌ গাড়ীখন অলপ মডিফাই কৰিব আছে, কিবা কিবি লগাম। ডাইৰেক্ট কৈ নিদিওঁ, কৈ দিলেতো ইণ্টাৰেষ্টে নাথাকিব ন আপোনালোকক। ব'লক যাই চাওঁ কিমান কি প্ৰাইচ, কিমান কি কথা, সেইবিলাক কৈ কিনে মই ডাইৰেক্ট গুচি যাম। তেল ভৰাই লৈ যাওঁ দে, তেল এঘাট কমি গ'লচোন। মই 2 ঘাট আছিল বুলি ভাবিছিলোঁ, এঘাট হৈ গ'ল। তেলটো ভৰাই লৈ যাওঁ পটককৈ। দিয়ক 100 টকা দিয়ক। টকা একোৱে নহয়। বলক যাব লাগে। সি ফোন মাৰি আছে মোক। না আমাৰ ভাই R15 উইদাউট এক্সজষ্টে কি মাত ওলাই ব্ৰ। কি কোন বেনি সোমাই যাব দিলে মোক। ই মানে চিধা সোমাই আহিব বুলি ক'লে আৰু ময়ো গম নাপাওঁ। এইপিনে যে KTM ছাৰ্ভিচ চেণ্টাৰ বোলে এটাই আছে, ছাৰ্ভিচ চেণ্টাৰ, মই এইটো ময়ো গম নাপাওঁ। পঢ়াই আছে বা এইটো KTM লিখা আছে, 6 মাইল सर्विस ये है क्या? ओके ओके गाइस गाड़ीखन ইয়াতে ৰখাব লাগিব চাগে।
फाइनली KTM सर्विस सेंटर में पहुंच गए हम लोग का किमान देरी वो হেৰি হ'ল মোবাইল চুবিল চোৰা হ'ল তই আগত ৱাচিং কৰে নেকি মোৰখনত আগতে হেৰি কৰিছিলোঁ মোবাইল চুবিল চেঞ্জ কৰি লাষ্টত ধুইছে পুৰা ধুনীয়া আজি গা ধুই আহিছা ইয়াৰ গাড়ীখন মোবাইল চুবিল চেঞ্জ কৰা হ'ল মোবাইল চুবিল চেঞ্জ কৰি যাব লাগে পটাপট বহুত কিবা কিবি কৰিব আছে এতিয়া বস্তু কিনিব আছে ইয়াত বস্তু মোৰে কিনিব চা তোৰ 390 খন যা চাই লৈ যাগে যা বাইক চাব আহিছে ইমান দূৰৰ পৰা এইখন বেষ্ট ফোন নেকি ইছেস বাইক চাব আহিছে ল'ৰা দাড়ি আজিয়ে ল'ম কিনি দিবি কিম আজি শ্ব'ৰুমত এডভান্স যদি নকৰা ন চাবি কিন্তু মানুহটো কৈ থৈ পুৰা এডভান্স কৰি আহিম চাই লওঁ কেনেকুৱা হ'ব বাইকখন তাতে শ্ব'ৰুমত ষ্টকত নাথাকিব পাৰে গাইছ আৰু এখন আমাৰ 390 আহি আছে হ'ব দে 390 লেটছ গো গাইছ ছাৰ্ভিচিং হোৱাৰ পিছত গাড়ী কেনেকুৱা লাগে চাওঁ অ' ভাই চেণ্ডাল বাৰু চেণ্ডালৰ টাইট হৈ গ'ল অ' ভাই ই উৰি যাব আজি মোৰ পৰা এতিয়াহে গাড়ীখন চলাই ভাল লাগিছে ছাৰ্ভিচিং হোৱাৰ পিছত তাৰ নহ'লে চেনে ঢিলা চাবনে তাৰ কিয়ে চাব একদম একেবাৰে এতিয়াহে পুৰা একদম মানে গিয়াৰটো চেঞ্জ কৰি ভাল লাগিছে মানে চেনটো কেটেক নাই মৰা অ' ভাই KTMৰ ছাৰ্ভিচিঙৰ দামো আছে মটুলৰ ইঞ্জিন অইল ভৰাইছে গাইছ এতিয়া অলপ ইপিনে টেষ্ট কৰি আহোঁ কেনেকুৱা কি হৈছে অকণ চালেহে গম পাম গাড়ীখন মোৰ পিছফালে বহি আছে ৰিহান ভয়তে টানি টুনি একদম বেয়া ধৰি আছে অ' ভাই দুখ যাওঁ ভাই অ' ভাই ইয়াৰ পিছত আমি যাম শ্ব'ৰুমত বাইক চাবৰ কাৰণে দেন মোৰ হেলমেট কিনিব আছে অ' ভাই এতিয়াহে গাড়ীখন চলাই ভাল লাগিছে পুৰা हाँ ऐसा ही है लेकिन ग्लास वो ट्रांसपेरेंट आता है ग्लास ऐसा ही आता है ट्रांसपेरेंट आता है कंफ्यूज क्यों कर रहे हैं अभी जो ये यूज कर रहे हैं वो उससे बहुत अलग है अलग है मुझे पता है इसलिए तो खरीदने के लिए आया हूँ वही मैं बोल रहा हूँ ये रात को भी दिखेगा मेरे को गारंटी में रात को भी दिखता है ये हाँ क्यों नहीं दिखेगा तो डिफरेंस तो कम ना मैं दिखाई दिया सुन क्यों ऐसे आएगा दो कैमरा तो मुंह फला कर लो অন কৰা আছে নেকি অন কৰাই নাই मैं अभी सुनना अभी इधर ये स्टड्स का हेलमेट है ठीक है स्टड्स का ग्लास इसके ग्लास में अंतर क्यों है यहाँ लिखा है 10 प्रोटेक्शन डे टाइम यूज होता है क्यों लिखा है क्योंकि इसमें ऐसा है वो ऐसा नहीं है इसमें लिखा है नहीं है ना ये फुल्ली दिखेगा এইটো সেম হয় এইটো এইটো তো পিন্ধি দিলে দিলে যে মুৰিটো কি তাই দিছিল এটা বিটু বনোৱা নিচিনা আৰু এইটো গ্লাইডাৰ্ছৰ হয় মোৰ এইটো ব্ৰেণ্ডৰ ভালে শুনবে এইটো এই মডেলো আছে ये है अभी कितना पड़ा है ये फोल्डेबल है क्या ये इसका अंदर वाला जो स्पंज है वॉशेबल फोल्डेबल नहीं है ये वॉशेबल एक गोल्ड का ही वाला एक पीस এইটো বাইকৰ লগত বা এইটো বেছি ওজন বে ये फोल्डेबल नहीं है ये वॉशेबल नहीं है ना नहीं ये बोल्ट ही है ये
तो आपको भी देख रहे हो ना वही है सेम ही है कलर अलग है बस खाली कलर डाल के तो ये भी रात को दिखेगा ना हाँ मैं बोल रहा हूँ दिखेगा ये वाला ग्लास भी नहीं दिखेगा आप खोलो ग्लास माथा तो टाइट करके रखा हुआ है कुछ गीला मेरे से तो टूट ना जाए मेरे हाथ से मैं डर जाता हूँ ये इधर गाइस कैसा लग रहा है बताओ आप लोग कमेंट करके बताओ कैसा लग रहा है अरे ভাল লাগিছে ये बात नहीं है अरे এইটো তো কথা নহয় ন একজনে কি দেখা পাই আছে এইটো খং উঠে মোৰ লগৰ কেইটাই এনেকৈ ঢাকনখন মাৰি মাৰি মোৰ এই গ্লাছখন ঢিলা কৰি পেলাইছে তো গাইজ ফাইনেলি আমি এইটো হেলমেট ল'লোঁ কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব আৰু এখন আমি দাদাৰ দোকানৰ পৰাই লৈছোঁ বহুত ৰিজনেবল প্ৰাইজত লৈছোঁ যদি আপোনালোকে আহে দাদাজনৰ পৰা ল'ব পাৰে বিহেভিয়াৰো ভাল লাগিল কথা চথা পাতি আপোনালোকে যদি ৰিজনেবল প্ৰাইজত ল'ব যদি খুজিছে লাইক এনেকুৱা হেলমেট যদি ল'ব খুজিছে আপোনালোকে বানিও আছে বহুত ধৰণৰ হেলমেট আছে আপোনালোকে যদি আহি কিনে ভেগা বানি বহুত কিবা কিবি পাই যাব কম দামতে দাদাই বহুত ধুনীয়া ধুনীয়া হেলমেট ৰাখি থৈ দিছে ইয়াত আপোনালোকে আহি কিনে ল'ব পাৰে এইটো 1200 এইটো আহিব 1900 আৰু এইটো হ'ব 900 টকা ও ভাই এইটো এমজি হয় এইটো এমজি হয় এইটো ম্যাগনেটিক কক কম কিমান হ'ব কেমেৰা অন হৈ আছে কম কিমান মই এইটো ম্যাগনেটিক ন আৰু ফোল্ডেবল হয় ধুনীয়াকৈ কমতে দি যাওক ধুনীয়াকৈ 1000 টকা 800 টকা ল'ব দিয়ক এই আমাৰতে আমি লগাম আৰু কি লগাম নহয় 800 টকা এইটো 800 টকা এইটো 800 টকা দাম হ'ব দিয়ক মই 200 টকা কমাই দিলে আপুনি 200 টকা কমাই দিলে মোৰ বহুত বেছি যাব আমাৰ একো এইটো 800 টকা লগাম আমি বেলেগ লগাম এইটো 800 টকা হ'ব দিয়ক 800 টকা দিছে তো ই 50 টকা বেছিকৈ দিয়া ই 50 টকা বেছিকৈ দিয়া হ'ব ন 800 টকা হ'ব এইটো 800 টকা এটিএম কৰিছে জানা হ'লে হ'ব 800 টকা এইবিলাক কিমানকৈ এইটো কিমান 6500 আৰু এইটো 43 মানে এইটো আহিব 39 আৰু এইটো 5100 মানত আহিব এইটো 6100 মানত আহিব বা বহুত কমাই দিলে চোন কি বাদ দে একজোৰ লগাই যায় আছে এইবিলাক তো সেইদিনাখন ক'ৰ একটা প্ৰফিট চাইছিলে দাদা একজোৰ দাম এইবিলাক কিমান 3500 পৰা এইটো এইটো আপোনাৰ 46 47 মান আহিব 4000 ইমান মান আহি যাব আৰু বেন পাইপৰ সৈতে টোটেল কিমান হ'ব মানে টোটেল 7000 মানত হ'ব পাৰে আৰু লগাব লাগিব ৰ এদিন পুলিচে ধৰলে তাতকে দুইগুণ ফাইন কাটিব এইটা বেছি আৱাজ নাই এই কি ও নরমাল হয় এইটো লেনটো চাইবা তবে এলডালো দিনবা লাগব সো গাইস আমি আজি এটা মডিফাই কৰিব লাগিব হা তো তো এলা কেতে 1000 টকা তুমি লগাব লাগিব এটো অনলাইনটো 1000 টকাই লয় মই কাৰণে 1000 টকা দিছো দাদা ঠিক আছে আমাৰ দাদাই মনমত ধুনীয়াকৈ মোক অলপমান কম দামতে দিছে বাৰু তেল ডাইটিটো আৰু ভাইজাৰটো আৰু ষ্টিকাৰ এটাও গিফ্ট দিব দাদাই আমি জানো সৰু ষ্টিকাৰ এটা সেইটোৱে ফাইনেলি গাইছ লগাব যাই আছে বৰ্তমান আমাৰটো লগাই কিনে প্ৰথমত যাবলৈ গ'ল আজি দিনটো ভাত চাত নোখোৱাকৈ আৰু আমাৰ দাদাজনে লগাই দিয়ে দাদা আপোনাৰ নাম কি নাছিম খান আমাৰ দাদাজনে এতিয়া লগাই দিব সেইখিনি লগাওঁ আৰু তেল ডাইটিটো আৰু
এতিয়া অ'কে আগৰ এটা ভাইৰটো লগাই চেক কৰি গাইছ এটা কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে আজি বাইকখন এণ্ড এইটো আমাৰ আছিল তেল টাইটিটো বিটুপনেও লগাইছে এতিয়া বিটুপনৰ তেল টাইটিখন ডিউকত লগাব তেল টাইটিখন দাদাজনে লগাই দিব বঢ়িয়া আজি হৈছে দে আজি ৰাতি হৈ গ'ল তোক এই টাইমিং গুচি যাওঁ কি পালোঁ এটা কেছ হ'ল খালি মোৰ লাইটকেইটাহে এই লাইটটো জ্বলা নাই এই লাইটটো কিয় বা জ্বলা নাই এইটো বুজিব নাই মানে মই এইখিনি দেখাই আছোঁ মানে ৰঙাকৈ জ্বলে মানে ইয়াত ৰঙাকৈ অলপ দেখাইছে ৰঙাটো এইটো চাইডে মোৰ জ্বলা নাই কি বা হ'ল এইটো বাকী এইটোতো গোটাই যাব আৰু কালি এইটো চব দেখা হ'ব আপোনালোকে বঢ়িয়াকৈ এই প্লেটটো যদি এনেকৈ থাকে প্লেটটো যদি এনেকৈ থাকা পুলিচে যেতিয়া ধৰিব কি কৰিবি মই থাকক এনেকৈ ষ্টাইল এইটো ষ্টাইল হয় ভাই ইয়াতে পুলিচে ৰখি আছে এইটো পুলিচ চকাব লাগিব স্কেম পুলিচটো ওচৰতে আছে আমি আৰু পুলিচৰ কথাই পাতি আছোঁ এইটো চক বাই ভাল কমেডি হ'লে এটা থিয় কৰা সুধ কাৰটো বেছি ভাল লাগিছে সুধ কে মোৰটো ভাল লাগছি মোৰটো ভাল লাগছি মই ঢাকি থৈ দিছোঁ এইটো মই ঢাকি থৈ দিছোঁ বঢ়িয়া আমাৰ চব কামবিলাক হৈ গ'ল এতিয়া গাড়ীবিলাক ওলাওঁ দাদা আহিছোঁ অ' ভাই সেইপিনে ঘূৰাব পাৰি চ' গাইছ ফাইনেলি চব মডিফিকেশ্যন কমপ্লিট কালি মানে এতিয়া ব্লগ ৰাতি যাই কিনে ব্লগ এডিট কৰিম আপোনালোকে কালি 1 তাৰিখে ব্লগ চাই আছে আৰু অ' ভাই কি মজা লাগিছে এতিয়া ভাইজৰখন হ'ল পিছফালে তেল টাইডি এইটো হ'ল কি ভাই ইয়াৰো তেল টাইডি হ'ল আপোনালোকে চাব পাৰে এইটো তেল টাইডি ভাই তেল টাইডি লাগি আছে